নতুন বছৰ আহে প্ৰতিটো ঘৰত কিন্তু কিছুমান ৰাতি থাকে য'ত এটা মানুহৰ এটা কথাই এখন ৰাজ্যৰ মন হলাই দিয়ে এইটো হৈছে জুবিনদাৰ সেই ৰাতিটোৰ কাহিনী কনসাৰ্ট শেষ ভক্তসকলে চিঞৰিছে জুবিনদা ওয়ান মোর সং জুবিনদাৰ হাঁহি মাৰি মাইক ৰাখে ও ভাই নতুন বছৰ আহি গ'ল এতিয়া গান নহয় ভাত খাবলৈ দে মোক বেকষ্টেজত এজন যুৱ ভক্ত আহে চকুত দুষ্টামি দাদা নতুন বছৰত এটা উইশ দিব নোৱাৰিব নেকি জুবিনে ক'লে উইশ নে মইতো এটিএম নহয় ভাই ফেন অলপ চিৰিয়াছ হয় মোৰ উইশটো অলপ বেলেগ মই গীত লিখিছোঁ কিন্তু কাকো বিশ্বাস কৰিব পৰা নাই এই কথাত জুবিনদা অলপ নীৰৱ হ'ল জুবিনদাই ক'বলৈ আৰম্ভ কৰে শুন এদিন মোকো মানুহে কৈছিল এই ল'ৰাটোৱে একো কৰিব নোৱাৰে কিন্তু মই জানিছিলোঁ মই গান নুগোৱা হ'লে মোৰ ৰাতি টোপনি নাহিব ফেনৰ চকুত পানী মানে দাদা আপুনি কওঁতে মোৰ গাৰ্লফ্ৰেণ্ডে মানি যাব নেকি জুবিন হাঁহি ক'লে অহ সেইটো মোৰ গানৰ কাম মোৰ উপদেশৰ নহয় সকলো হাঁহে কিন্তু তাৰ পিছতে জুবিনদা গভীৰ হয় নতুন বছৰ মানে পাৰ্টি নহয় ভাই নতুন বছৰ মানে নিজৰ ওপৰত এটা নতুন বিশ্বাস জুবিনদাই ফেনটোক গিটাৰ দি দিয়ে এইটো ল মই আজি গান নাগাওঁ আজি তই গাবি ফেনটোক কপে মানুহবোৰে গোৱা গোৱা চিঞৰিছে সি গায় সৰল অসমীয়া কেঁচা কণ্ঠ কিন্তু সত্য 12টা বাজে জুবিনদাই তালি মাৰে এইটো নতুন বছৰৰ প্ৰথম গান আৰু এইটো প্ৰমাণ অসমত প্ৰতিটো সপোনৰ ঠাই আছে সেই ৰাতি নতুন বছৰ আহিছিল কিন্তু এজন ল'ৰাক নিজৰ ওপৰত বিশ্বাস উপহাৰ দিলে জুবিনদাই হাঁহি মাৰি কেমেৰালৈ চাই ক'লে নতুন বছৰ মানে নতুন গান নহয় ভাই নতুন মন হেপী নিউ ইয়েৰ অসম ড্ৰিম বিগ ষ্টেৰিয়েল